হ্যালো কত চিঠি খান পাইছো আমার যে ডাকঘরে কলটা উপাইছে না হয় কত চিঠি খান পাইছো বিশ্ব পাৰিপাৰ্শ্বিকতা দিৱস তাৰ লগতে সংগতি ৰাখি আমাৰ অমৰাৱতী বৃদ্ধাশ্ৰমত বাসিন্দাসকলে এখন নাটক মঞ্চস্থ কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু সেই মৰ্মে ইতিমধ্যে আমাৰ এই নাটক মঞ্চস্থ হৈ আছে আৰু পুৱা ভাগত আমি পাৰিপাৰ্শ্বিকতা দিৱসৰ সংগতি ৰাখি পেলাই গছপুলি ৰোপণ অনুষ্ঠান কৰিলোঁ আৰু ইয়াত যিসকল বাসিন্দা আছে তেওঁসকলে তেখেতসকলে যি নাটক এতিয়া কৰিছে হেনা বুলি এখন নাটক এই নাটকখন ইতিপূৰ্বে ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰৰ পৰাও প্ৰচাৰ হৈছে যোৰহাটৰ পৰাও বিভিন্ন ঠাইত মঞ্চস্থ হৈ গৈছে তাৰ যিগৰাকী লেখিকা সুমলা বৰদলৈ ইতিমধ্যে তেখেতে অসম চৰকাৰৰ যিটো সাহিত্যৰ কাৰণে সংগীতৰ কাৰণে যিটো বঁটা পায় মানে লিটাৰেৰী পেঞ্চন বুলি কয় সেই লিটাৰেৰী পেঞ্চনো তেখেতে ইতিমধ্যে লাভ কৰিছে গতিকে আমি আশা কৰিছোঁ যে এই নাটকখনে আমাৰ সমাজলৈ এটা বাৰ্তা বহন কৰি লৈ যাব আৰু সমাজৰ সকলোকে এটা সঠিক পথ দেখুওৱাত সক্ষম হ'ব আৰু যিহেতু এই নাটকে ইতিমধ্যে বিভিন্ন জেগাত মঞ্চস্থ কৰি পেলাই যথেষ্ট সমাদৰ পাইছে গতিকে আশা কৰোঁ ইয়াৰ বাসিন্দাৰ লগতে আমি যিসকল আমি ইয়াতে জড়িত হৈ আছোঁ সকলোৱে উপকৃত হ'ম।